হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ঘৰতে বনাব লৈছোঁ নাৰিকলৰ লাডু গেছ নজ্বলাকৈ 2 মিনিটতে আপোনালোকক কেতিয়াবা ঘৰত যদি আলহী আহে পিটিককেনে বনাই পিনি খুৱাব পাৰিব এয়া দোকানৰ পৰা কিনি অনা নাৰিকল পাউডাৰ উলিয়াই লৈছোঁ বাটি এটাতে মই এতিয়া লৈছোঁ condensed milk এখিনি ইয়াতে ঢালি লৈছোঁ অলপ অলপ কৰি পিনি এখিনি দিয়াৰ পাছত হানি লম এয়া অলপ অলপ দি পিনি হানি গৈছে একেবাৰে দি দিয়া নাই অলপ অলপ কৰি পিনি দিছোঁ এখিনি অকমান দি হনাৰ পাছত এতিয়া মই মঠি লৈছোঁ অকমান এতিয়া এখিনি গোল গোল কৰি লম এয়া লাডু বনাই বনাই গৈ আছোঁ আৰু এয়া লাডুখিনি বনাই পিনি হৈ গ'ল মই অকমান নাৰিকল পাউডাৰ লৈছিলোঁ সেইখিনি ওপৰৰ পৰা ছিটিয়াই দিছোঁ লাডু কেইটাত অলপ অলপ নাৰিকল পাউডাৰ লগাই পিনি প্লেটখনত থৈ গৈছোঁ এয়া চাকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ আৰু অকমান নাৰিকল পাউডাৰ ছিটিয়াই দিছোঁ এই নাৰিকলৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই